presented to Barsha Rani Bishaya for passing 1 lakh subscribers. Ten ten. Pai golu silver play button YouTuber. Kiyonu mur etia YouTuber porial hoise 1,32,000. Yes. थैंक यू अपनालोक सकलोके धन्यवाद अवश्य मोर यूट्यूब वीडियोस बिलाक बहुते साए किनो सब्सक्राइब नकरे नहले तो एटा मोर आरो सब्सक्राइबर्स बाढ़ी गले त एनीवेज थैंक यू धन्यवाद थैंक्स टू यूट्यूब आरो मय विशेष भाबे धन्यवाद ज्ञापन करিব লাগিব मोर स्वामी भास्कर बरुवाक किनो आई एम अ टेक्निकली चैलेंज पर्सन कारीगरी दिख तो मोर अपमान दुर्बल एया सम्भव नहल हेतेन जदि हे मय तेर सहाय नापालु हेतेन লগতে মই ধন্যবাদ জ্ঞাপন কৰিব লাগিব মোৰ দাদা অংকুৰ কুমাৰ বিখয়া কিয়নো আৰম্ভণিতে যেতিয়া মই এই চেনেলটো আৰম্ভ কৰিছিলোঁ মোৰ ভিডিঅ'সমূহ মোৰ দাদা যিহেতু এজন এডিটৰ খুব এডিটৰ খুব ভাল এডিটৰ তেওঁ এডিট কৰি দিছিলে এতিয়া অৱশ্যে মই নিজে এডিট কৰোঁ আৰু মই থ্যাংকস টু মিনাক্ষী বৰুৱা মোৰ ননন তেওঁ কেতিয়াবা কেমেৰা এছিষ্ট কৰে আমাক আই এম ভেৰি ভেৰি হেপ্পী এইটো মোৰ নতুন যাত্ৰা নতুন অভিজ্ঞতা আশা কৰোঁ মোৰ ভিডিঅ'সমূহৰ জৰিয়তে মই আপোনালোকক কিবা এটা মোৰ অভিজ্ঞতাৰ ফালৰ পৰা যিখিনি মই শিকিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব পাৰোঁ মোৰ শ্বুটিং আছে পলম হৈছে আৰু পলম নকৰোঁ মই সঁচাকৈ হেপ্পী এণ্ড এক্সাইটেড থেংক ইউ ওৱান্স এগেইন কিন্তু মই শ্বুটিঙলৈ যোৱাৰ আগতে আপোনালোকক কম কম বুলি ভাবি আছিলোঁ কিছুমান ছামাৰ টিপছ দিব খুজিছিলোঁ ফৰ স্কিন গৰম বহুত বাঢ়িছে গতিকে এই গৰমত আমি স্কিনৰ কাৰণে কি কি কৰিব পাৰোঁ সহজতে ঘৰত থকা সামগ্ৰী ফলাহাৰ লৈ পেলাই বিশেষকৈ আহক আজি আউটডোর শ্যুটিং আছে আর আউটডোর শ্যুটিং থাকা বলে কলে এই গরমত মো মুটো গরম উঠি যায় আগতে গরম দিন খুব ভাল পাইছিল সরুতে গরম দিন আর এতিয়ার গরম দিন বাপরে কিমান দ্রুত গতিত আমার বায়ুমণ্ডল সলনি হয়েছে গ্লোবাল ওয়ার্মিং সাংঘাতিকভাবে এতিয়া এই গরমত যেটা বাহিরত ওলাই যাও বা গোটে দিনটো রোদত কাম করে থাকো গোটে দিনটো বলে নহয় যদি আমি বাহিরলে ওলাই যাও মেলানিন ফৰ্মেশ্যন খুব বেছি হয় গৰমত ছামাৰজত মেলানিন ফৰ্মেশ্যন খুব বেছি হয় মেলানিন কি আপোনালোক সকলোৱে জানে নাজানিলেও গুগল কৰি চাব পাৰে এই মেলানিনৰ ফৰ্মেশ্যন যিমান বাঢ়ে সিমানে আমি আচলতে আমাৰ ছাল আমাৰ মানে সতেজতা কমি যায় গতিকে এই সতেজতা কমি যোৱাৰ বাবেই নিজকে চাই ভাল নালাগে ভগৱানে আমাক যেনেকৈ বনাইছে তেনেকৈ আমি ধুনীয়া ন' ডাউট যি কমপ্লেক্সনে নহওক যেনেকুৱাই বৰণ নহওক কিন্তু এই যিবিলাক বাহিৰা শক্তি যেনে সূৰ্যৰ তাপ তাৰপিছত পলিউশ্যন এইসমূহে আমাৰ ছালটো অলপ নষ্ট কৰে অনিষ্ট কৰে গতিকে আমি কি কৰিম মই কি কৰোঁ শ্বুটিঙলৈ যাম তাৰ আগতে মই এটা বস্তু ৰেডি কৰি থৈ যাম ঘৰতে আহি পেলাই যাতে সুবিধা হয় তিয়ঁহ আমি সকলোৱে জানো তিয়ঁহ খোৱাটোও ভাল আৰু মুখত লগোৱাটোও খুব ভাল এণ্টি অক্সিডেণ্টৰ কাম কৰে গতিকে তিয়ঁহ মই ৰুকি লওঁ তিয়ঁহখিনি ৰুকি ল'লোঁ ৰুকি লৈ আৰু মিহিকৈ ৰুকিব পাৰিলেতো আৰু ভাল তিয়হে আমাৰ ছাল সতেজ কৰে ছানবাৰ নাতৰে গতিকে ইয়াতে আপোনালোকে পানী নিদিব এনেকৈ আইচ কিউবছৰ প্লেটত তিয়হখিনি ৰুকি পেলাই দি থৈ যাব আৰু লগতে দুটুকুৰ এয়া মই কটন ৰেডি কৰি থৈছোঁ কপাহ তাতেও মই এনেকৈ তিয়হ দি বৰফত থৈ যাম চকুৰ বাবে কাৰণ ইমান গৰমত পলিউশ্যনত চকুৰো কিছু চকুৰ এই কেতিয়াবা আমাৰ কেৱল পলিউশ্যন বা গৰমতে নহয় টোপনি ক্ষতি হ'লেও চাবচোন চকু ক'লা পৰে বা কাৰোবাৰ আই পাফিনেছ হয় অলপ ফুলি ফুলি থাকে টোপনি ক্ষতি হ'লে গতিকে এই দুটুকুৰাও মই ফ্ৰিজতে থৈ যাম থৈ পেলাই আহি পেলাই চকুত দিম সৰুতে বৰ গুৰুত্ব নিদিছিলোঁ কিন্তু এতিয়া যিটো হাৰত পিগমেণ্টেশ্যন হৈছে বা ছানবাৰ্ণ হৈছে এতিয়া সময় উলিয়াবলৈ চেষ্টা কৰোঁ মোৰো খুব এলাহ অৱশ্যে কষ্ট হয় ভাগৰ লাগে তথাপিও এলাহ কৰিলে নহ'ব এইখিনি ৰেডি কৰি থৈ গৈছোঁ আৰু তিয়ঁহ খাবও কিন্তু দেই পৰাপক্ষত দিনৰ 12টা বজাৰ আগতে তিয়ঁহ খাবলৈ চেষ্টা কৰিব
পেটৰ কাৰণে খুব ভাল আৰু স্কিনৰ কাৰণেও খুব ভাল। প্ৰথমতে মেকআপ ৰিমুভ কৰি লওঁ আৰু মই মেকআপ বেবি অইল নহ'লে নাৰিকল তেল দি ৰিমুভ কৰোঁ আৰু ৱেট ৱাইপছ লওঁ। যিকোনো ভাল ৱেট ৱাইপছ আপোনালোকে ল'ব পাৰে, বজাৰত বহুত এভেইলেবল। চাব যাতে ছফ্ট হয় ৱাইপছ কেইখন। তাৰপিছত মই ফেচ ৱাশ্ব কৰিম। ফেচ ৱাশ্ব মই এইটো ডক্টৰ ৰিমাৰ পৰাই লোৱা, তেওঁ প্ৰেছক্ৰাইব কৰা এইটো ফেচ ৱাশ্ব। খুব লাইট, যিহেতু ডেইলি আমি ফেচ ৱাশ্ব ইউজ কৰোঁ, গতিকে ফেচ ৱাশ্বটো খুব লাইট ব্যৱহাৰ কৰিব লাগে। চাৰ্কুলাৰ মোশ্যনত ভালকৈ অলপ ফেচ ৱাশ্বটো চাৰ্কুলাৰ মোশ্যনত, যাতে পৰ্চবিলাকত, মেকআপ বুলিয়ে নহয়, আমি বাহিৰত ওলাই গ'লে পলিউশ্যন, ধূলি পলিউশ্যন সোমাই যায়, গতিকে ভালকৈ মুখখন ধুই ল'ব লাগে। ৰাতিপুৱা এয়া তিয়ঁহৰ আইচ কিউবছ বনাই থৈ গৈছিলোঁ, ছ' এতিয়া সেইটো মই গোটেই মুখখন লাহে লাহে চাৰ্কুলাৰ মোশ্যনত। বহুত গৰম পাইছে মুখখনে, স্কিনে, চকুটো দিম ঠাণ্ডা, কিন্তু গলি নোযোৱালৈকে, গোটেইটো সম্পূৰ্ণভাৱে গলি নোযোৱালৈকে চাৰ্কুলাৰ মোশ্যনত গোটেই মুখখনত লাহে লাহে, খুব জোৰে জোৰে নহয়, লাহে লাহে ঘঁহিব, ডিঙিটো ঘঁহিব, এতিয়া এইখিনি ভালকৈ শুকাব দিম। ধুই নিদিওঁ এতিয়াই, অকণমান তিয়ঁহৰ ৰসটো মুখতে, স্কিনে এবজৰ্ব কৰি লওক, শুকাওক মুখতে। তেতিয়ালৈকে মোৰ এনেকুৱা অনুভৱ হৈছে আজি চাংপাৰ অলপ বেছি হৈছে। ছ' যিদিনাখন ধৰক আপোনালোকৰ অনুভৱ হয় যে চাংপাৰ বেছি হৈছে, তেতিয়া সহজতে আৰু এটা কাম কৰিব পাৰি। বলক মই দেখুৱাম। আম আমি সকলোৱে খাই ভাল পাওঁ আৰু এটা সময়তে যিহেতু বছৰটো ওলায় আমৰ ছিজনত, আমৰ সম্পূৰ্ণ লাভ উঠাব লাগে। এয়া মই অলপ আম ল'লোঁ, খামো লগামো, অলপ তাতে দৈ দিলোঁ আৰু অলপ মৌ দিলোঁ। আমত থাকে ভিটামিন এ, ভিটামিন সি, মিনাৰেলছ থাকে, মেগনেশিয়াম, পটেশিয়াম, বহুত কিবা কিবি থাকে বোলে। আৰু দৈটো যিহেতু মিল্ক প্ৰডাক্ট, দৈত থাকে লেক্টিক এচিড, আৰু মৌ ইজ এ ভেৰি গুড ময়শ্চাৰাইজাৰ, স্কিনটো ড্ৰাই হ'বলৈ নিদিয়ে। ছ' এইখিনি মোৰ খাওঁ খাওঁৱে লাগিছে এতিয়া, ইমান আম খাই ভাল পাওঁ। আমৰ ছিজনত ঘৰত আম থাকিবই লাগে। এইটো পেষ্ট ৰেডি হ'ল, ভালকৈ ইয়াক ভাজ ল'ব লাগিব। বহুতো চাগে ভাবি আছে, আপোনালোকৰ বহুত সময়, আমাৰ সময় নাই, সময় উলিয়াব লাগিব নিজৰ কাৰণে, অলপ সময়, বেছি নালাগে নহয়, কিমান সময়, এইখিনিকে পাৰিলে 20 মিনিট ৰাখিব বা চাই ল'ব, যেতিয়া ড্ৰাই হ'ব, বেছি ড্ৰাই টানিবলৈ নিদিব, 15 মিনিট 20 মিনিটমান ৰাখি থ'ব, তাৰ
পিছত ম্যাজিক চাব আৰু ঢেৰ লগাব পাৰে কিবা কিবি সিজনৰ ৱাটাৰমেলন তৰমুজ তৰমুজটো টোনাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে অমিতা সেইদিনাখন ডক্টৰ ইমাই কৈছে অমিতা লগাব পাৰে ঢেৰ কিবা কিবি লগাব পাৰে ফল মূল তিয়ঁহখিনি ধুনীয়াকৈ চাফা কৰি ল'লোঁ আগতে মা দৌৰি ফুৰে খেলি খেলি যেতিয়া একদম স্কিন টিন খুব ছানবাৰ্ণ হয় মায়ে পিছে পিছে গাখীৰৰ সৰ নেমু আৰু গাখীৰৰ সৰ লৈ দৌৰি ফুৰে তেতিয়া ইমান খং উঠে কিয় এইবিলাক খানা বুলি এতিয়াহে বুজিছোঁ এতিয়া খুব খানো এইবিলাক তিয়ঁহৰ বৰফ দি তিয়ঁহ হেৰি কৰি থৈছিলোঁ যে সেইখিনি শোৱাৰ সময়ত অলপ 10 মিনিটমান ৰাখি গুচাই দিম চবেই এটা কাম কৰে অকল মুখত লগাই থৈ দিয়ে কিন্তু মই হাতত লগাওঁ কাৰণ পিছত কি হয় ঘহোঁতে ঘহোঁতে মুখখন বগা হয় আৰু হাতবিলাক ক'লা হৈ যায় গতিকে হাতকেইখনতো আমাৰেই গাত লাগি আছে হয় নে নহয় মুখখন বগা হৈ যদি হাতখন ক'লা হয় তেন্তে কি কৰিব এইজনী মুখতে পাইছোঁ সেইকাৰণে ৰৈ যোৱাখিনি হাতত খুলি দিলে অঁ পকা কলো খান্দিব পাৰে দেই জানেই চাগে পকা কলো খুব ভাল ছানবাৰ্ণ আঁতৰোৱা পকা কলো খুব ভাল খুব ধুনীয়া সতেজ হয় গৰম কমপ্লেকশ্যন উজ্জ্বল হয় দেখোন যদি একেবাৰে ড্ৰাই হৈ যায় তেতিয়াহ'লে অকণমান পানী লৈ প্ৰথমতে স্মুথ কৰি ল'ব কোমল কৰি ল'ব এতিয়া সুন্দৰকৈ অকণমান চিৰাম লগাম মোৰ ড্ৰাই স্কিন যিহেতু সেই অনুযায়ী মোক চিৰাম দিছে মোৰ স্কিনৰ ডক্টৰে আপোনালোকেও দেখুৱাই ল'ব কি স্কিন আপোনালোকৰ কেনেকুৱা চিৰাম লগালে ভাল হ'ব আৰু তাৰপিছত চিৰামটো ধুনীয়াকৈ শুকাই যোৱাৰ পিছত নাইট ক্ৰীম লগাম এনেকৈ মই মোৰ স্কিনৰ কেয়াৰ লওঁ চামৰ কেয়াৰ লওঁ আপোনালোকেও ল'ব কাৰণ ধুনীয়াকৈ থাকিবলৈ আমি সকলোৱে আছে অ'কে গুড নাইট